ভাতৃক হ'ল কীৰ্তন ঘোষাৰ পৰা কংসবধ খণ্ডটিৰ পাঠ কৰিবলৈ লৈছোঁ আজিৰ পৰা। কৃষ্ণ শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যে কল্পতৰু তান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু ৰাম মাধৱ পৰম গুৰু কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 গোবিন্দ হৰি ৰাম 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 কৃষ্ণ ঘোষ কংসবধ প্ৰথম কীৰ্তন ঘোষা হৰি হে আত্মা হৰি হে বন্ধু অতৰি হৰি নামে সংসাৰ সিন্ধু পদ কেশিক বধিয়া আসন্ত হৰি বৰিষে পুষ্পদেৱে তুটি কৰি সেহি বেলা আহি নাৰদ ঋষি কৃষ্ণক বুলিলা স্তুতি হৰিষি হে কৃষ্ণ কৃষ্ণ প্ৰণাম আমি সমস্তে ভূতৰ আত্মা স্বামী পুৰাণ পুৰুষ ঈশ্বৰ সাক্ষী সমস্তে সৃষ্টিক আশাৰাক্ষী কেশী দত্ত ঘোঁৰাৰ ৰূপ ধৰি মানে তেওঁ ত্ৰিলোকতেই উৎপাত কৰি ফুৰিছিলে ব্ৰজতো আহিছিলে কৃষ্ণক মাৰিবলৈ তেতিয়া যেতিয়াহে কেশীক শিশু কৃষ্ণই বধ কৰে তেতিয়া নাৰদ মুনি আহি তেওঁক স্তুতি কৰিবলৈ ধৰি লৈছে ৰাম ভকত জনৰ ৰক্ষাৰ হেতু অদুষ্টক নাখিবা গৰুৰ কেতু কেশী বধ শুনি মিলিল ৰংগ ৰেখনি শুনি দেৱে দেভংগ স্বৰ্গত থাকিবে নোৱাৰে কেৱ কেশীক বধিয়া তাৰিলা দেৱ কেশীৰ মানে সেই ঘোঁৰাই যেনেকৈ চিঞৰে সেই চিঞৰটো শুনিয়ে দেৱতাবিলাকে সকলোৱে মানে ভংগ দিবলগীয়া হৈছিল পলাবলগীয়া হৈছিলে স্বৰ্গত মানে কোনো থাকিব নোৱাৰা হৈছিল সেই কেশী দত্তক তুমি বধ কৰি সকলোকে ধাৰণ কৰিলা প্ৰভু কৈছে প্ৰভাতে কালি মথুৰাক যাইবা ধুবাক মাৰিয়া ধনু ভাঙিবা আৰু তাৰমানে ভৱিষ্যতৰ কথাখিনি কৈ আছে যেনেকৈ কাইলৈ মথুৰাত যায় তেওঁ কি কৰিব সেইখিনি কথাকে কৈ আছে ধুবাকো মাৰিব তাৰপিছত ধনুখন ভাঙিব সেই শিৱ ধনুখন চানুৰ মস্তিক অচানুৰ মস্তিক প্ৰমুখ মাল কুবলয় পীড় হস্তি বিশাল চানুৰ আৰু মস্তি নামৰ দুজন প্ৰমুখ মাল মল্লযোদ্ধাৰ তেওঁলোককো তুমি মাৰিবা উপলয়পীৰ নামৰ সেই ডাঙৰ
বিশাল হস্তীটোক হাতীটোকো মাৰিবা। কংসক বধিবা জগত স্বামী পৰশুয়দিনা দেখিব আমি। কংসক তুমি বধিবা হে জগত স্বামী, তুমি কংসক বধ কৰিবা আৰু পৰশি আমি সেই দৃশ্য চাবলৈ পাম বুলি কৈছে। কাল জগন কৰকাসুৰ মাৰিবা হাপাঞ্চ জৈন অসুৰ। কাল জগন নৰকাসুৰ পাঞ্চজন্য অসুৰ এইবিলাকক তুমি ভৱিষ্যতে বধ কৰিবা। কৰিবা বিহা কন্যা ভগৱন্ত দৃগৰ হাপক কৰিবা অন্ত। সত্যভামাহমে শ্যামন্ত মণি পাইবা প্ৰভু জান ববন্ত যিনি। সত্যভামাৰ সৈতে সেই শ্যামন্তক মণিটো জাম্বৱন্তৰ সৈতে যুদ্ধ কৰি তুমি উদ্ধাৰ কৰিবা আৰু সত্যভামাক তুমি বিবাহ কৰি লৈ আহিবা। অমৃতক পুত্ৰক দিয়া বিপ্ৰক হলিলায়ে বধিবা মৃণৃপ পন্দ্ৰক। তো বিপ্ৰৰ মৃত পুত্ৰবিলাকক তুমি ঘূৰাই আনি দিবা, তাৰপিছত লীলা কৰি তুমি পন্দ্ৰক ৰজাক মাৰিবা এইবিলাক কৈছে। কেশিক বধি কৰি বুন্দা মাৰ অ মাৰিবা দন্ত বক্ৰ শিশু শিশুপাল। তেনেকৈ দন্ত বক্ৰকো মাৰিবা শিশুপালকো মাৰিবা। অ পাণ্ডৱৰ হাতে সমৰ যিনি অ মৰাইবা অষ্টাদশ অক্ষৌহিনী। পাণ্ডৱৰ লগত তুমি একগোট হৈ পাণ্ডৱৰ সৈতে তুমি মানে কুৰু বংশৰ কুৰুবিলাকৰ সৈতে যুদ্ধ কৰিবা। কুৰু পাণ্ডৱৰ যুদ্ধত পাণ্ডৱৰ সৈতে মিলি তুমি সমৰ তেওঁলোকক জিকাই দিবা বুলি কৈছে, জয়ী কৰাই দিবা আৰু তেওঁলোকৰ হাতেৰেই অষ্টাদশ অক্ষৌহিনী সৈন্যক তুমি বধ কৰিব। এই সৈন্য সৈন্যখিনি ওঠৰ অক্ষৌহিনী সৈন্যক তুমি বধ কৰাবা বুলি কৈছে। কৰিবা কৰ্ম যত দ্বাৰ কাত দেখিব আনন্দে থাকিত থাত। যিমানখিনি তুমি কৰ্ম কৰিবা তাৰ দ্বাৰকাত আমি তাতে থাকি চাই খুব আনন্দ কৰিম বুলি কৈছে নাৰদে। অ কেৱল জ্ঞান মূৰ্তি তুমি স্বামী অ তোমাৰ শৰণ পখিলো আমি। পৰম পুৰুষ সন্তৰ গতি যদু শ্ৰেষ্ঠ হেৰা কৰো প্ৰণতি। অ নাৰদে আনন্দে এতে কৈ অগলন্ত কৃষ্ণত মেলানিলৈ। এইখিনি স্তুতিৰ লগে লগে যিখিনি কৰ্ম তেখেতে কৰিব ভগৱন্তই কৰিব ভৱিষ্যতে সেইখিনি কৈ মেলি তেওঁ নাৰদ কৃষ্ণৰ পৰা বিদায় লৈ গুচি গ'ল। গোবিন্দ কেশি অসুৰ কুমাৰী বজ্ৰৰ আনন্দ বঢ়াই আহৰি থাকিলা কৃষ্ণে নানা লীলা কৰি সমস্ত সমাজে ভুখী হৰি হৰি ৰাম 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 ৰাম।